অসমৰ বানপানী আৰু গৰাখহনীয়া সমস্যাটো ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰা তথা কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰা আঁচনিসমূহৰ কেন্দ্ৰীয় অংশ 70% পৰিৱৰ্তে 90% কৰিবলৈ দাবী জনাইছে সদৌ অসম জলসম্পদ ঠিকাদাৰ সন্থাই। গুৱাহাটীত অনুষ্ঠিত এখন সংবাদমেলত সন্থাই দাবী কৰে অসমৰ বাবে অনুমোদিত কেন্দ্ৰীয় আঁচনিসমূহ অতি শীঘ্ৰে ৰূপায়ণৰ ব্যৱস্থা কৰিব লাগে। সংবাদমেলত সন্থাৰ সভাপতি মুহি বৰগোহাঁয়ে কয়, নৱনিৰ্বাচিত সাংসদসকলে আমি আমাৰ জলসম্পদ ঠিকাদাৰ সন্থাৰ তৰফৰ পৰা আন্তৰিক শুভেচ্ছা অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু লগতে আমি চাৰিটা মৌলিক সমস্যা জলসম্পদৰ লগত জড়িত চাৰিটা সমস্যাৰ কথা কৈছোঁ যে ইতিমধ্যে যিসকল যিখিনি আঁচনি কেন্দ্ৰীয় চৰকাৰে বিভিন্ন স্তৰত বিভিন্ন কাৰ্যালয়ত পৰি আছে প্ৰায় 10,700 কোটি টকাৰ 106 আঁচনি বিভিন্ন স্তৰত পৰি আছে। এই আঁচনিখিনি অনতিপলমে মুকলি কৰাৰ এটা ব্যৱস্থা কৰিব লাগে আৰু ইতিমধ্যে যি 41খন আঁচনি প্ৰায় 1,384 কোটি টকাৰ আঁচনি অনুমোদন জনাইছে এই আঁচনিখিনি ত্বৰান্বিত কৰাৰ ব্যৱস্থা কৰিব লাগে, পুঁজি মুকলি কৰাৰ ব্যৱস্থা কৰিব লাগে আৰু ঠিক তেনেকৈ যিকৈ আমাৰ কেন্দ্ৰীয় চৰকাৰৰ যিটো 70% আৰু ৰাজ্যিক চৰকাৰ 30% আছিল এই সেইটো বাদে বিপৰীত আমি কেন্দ্ৰীয় চৰকাৰ 90% আৰু 10% ৰাজ্যিক কৰিব লাগে আৰু এইকেইটা হ'ল মিল আমাৰ উদ্দেশ্য। আৰু বিশেষকৈ যি যোৱা ডিচেম্বৰ মাহতে অনুমোদিত হৈছিলে কেন্দ্ৰীয় চৰকাৰৰ প্ৰায় 27খন আঁচনি মূল্য আছিলে 1,004 কোটি টকা এইখিনি আঁচনি ৰাজ্যিক জলসম্পদ বিভাগে বিত্ত বিভাগৰ প্ৰাৰম্ভিক অনুমোদন সাপেক্ষে নিবিদা সংগ্ৰহ কৰিছিলে কিন্তু দুৰ্ভাগ্য বিষয় আচৰণ বিধিৰ মানে বলবৎ হোৱাৰ গহনাই লৈ বিভিন্ন উপায়ুক্তসকলে বিভিন্ন ধৰণে ইয়াত বাধা আৰোপ কৰে। বিশেষকৈ লক্ষণীয় হ'ল লখিমপুৰ জিলা বিশেষকৈ মানে 3খন আঁচনি অতি স্পৰ্শকাতৰ জিলা 3খন আঁচনিত প্ৰায় 662 কোটি টকা আছিলে এই আঁচনিখিনি 14 মাৰ্চ তাৰিখে শেষ দিন আছিলে। জিলা উপায়ুক্তজনে 11 মাৰ্চ তাৰিখে অপৰাধী সামগ্ৰী সা সামগ্ৰী বাজেয়াপ্ত কৰাৰ নিচিনাকৈ জলসম্পদ বিভাগৰ পৰা গোটেই সমগ্ৰ নথিপত্ৰখিনি নিবিদা নথিপত্ৰখিনি বাজেয়াপ্ত কৰি দিয়ে। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।